নমস্কাৰ জি আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এল টি এছ সম্পৰ্কত। এল টি এছ কি আৰু এল টি এছৰ লগত এ এছ আৰ এল এমৰ সম্পৰ্ক কি, এল টি এছৰ জৰিয়তে এইচ এছ জি সদস্যাসকলৰ কি উপকাৰ হয়, সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব। এল টি এছ হ'ল লাইভলিহুডছ ট্ৰেকিং ছিষ্টেম। এল টি এছ হৈছে এটা ডিজিটেল এপ্লিকেশ্যন, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আত্মসহায়ক গোটৰ সদস্যাসকলৰ জীৱন ধাৰণৰ জীৱিকা নিৰ্বাহ যি পদ্ধতি, সেই পদ্ধতি সম্পৰ্কত ছাৰ্ভে কৰা হয়। আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছনৰ মূল উদ্দেশ্যই হৈছে দৰিদ্ৰ যিসকল মহিলা আছে সেই মহিলাসকলক তেওঁলোকৰ জীৱিকা নিৰ্বাহ যি পদ্ধতি, সেই পদ্ধতিকে বিকাশ সাধন কৰি তেওঁলোকৰ দৰিদ্ৰতা দূৰ কৰা আৰু লগতে জীৱন নিৰ্বাহৰ মানদণ্ড উন্নত কৰা। এতিয়া লাইভলিহুড ট্ৰেকিং যিটো ছিষ্টেম, সেইটো হ'ল লাইভলিহুড ট্ৰেকিং এটা ছফ্টৱেৰ, যিটো ছফ্টৱেৰত আত্মসহায়ক গোটৰ মহিলাসকলৰ জীৱিকা নিৰ্বাহ পদ্ধতিৰ উল্লেখ কৰাৰ লগতে তেওঁলোকে সেই জীৱিকা নিৰ্বাহ পদ্ধতিৰ পৰা তেওঁলোকৰ ইনকাম কিমান, তেওঁলোকৰ প্ৰফিট কিমান, মান্থলি তেওঁলোকৰ ইম্প্ৰুভমেণ্ট কি, সেই সম্পৰ্কত ইয়াত সবিশেষ তথ্যখিনি অন্তৰ্ভুক্ত কৰা হয়। এই ট্ৰেকিং ছফ্টৱেৰত কি কি থাকিব আপোনালোকে চাওক। প্ৰথম হ'ল হু প্ৰডিউচেছ হোৱাট ক্ৰপছ, মহিলাসকলে কি শস্য উৎপাদন কৰে। দ্বিতীয়তে আহিলে হাউ ইট কণ্ট্ৰিবিউটছ দেয়াৰ এনহেঞ্চমেণ্ট ইনকাম, তেওঁলোকৰ উপাৰ্জন বৃদ্ধি কৰাৰ ক্ষেত্ৰত ই কেনেদৰে সহায় কৰিছে। নেক্সট আহিলে হোৱাট প্ৰপৰ্চন অফ দ্য আউটপুট ইজ মাৰ্কেটেড, তেওঁলোকে যি শস্য উৎপাদন কৰিছে সেই শস্যৰ কিমান অনুপাত তেওঁলোকে বজাৰলৈ উলিয়াই দিব পাৰিছে। নেক্সট আহিলে হাউ ডু দ্য প্ৰাইচেছ ফৰ ডিফাৰেণ্ট ক্ৰপছ ভেৰি থ্ৰু আউট দ্য ইয়েৰ, ভিন্ন শস্যৰ কিমান পৰিমাণৰ দামৰ পৰিৱৰ্তন হৈছে নিৰ্দিষ্ট বছৰটোত, সেই সম্পৰ্কত হৈছে। নেক্সট আহিলে হাউ ডু দ্য ইনকাম আৰ্ণিং অপৰচুনিটিজ ভেৰি থ্ৰু আউট দ্য ইয়েৰ, গোটেই বছৰটোত তেওঁলোকে কিমান ইনকাম অপৰচুনিটি মানে আয় আহৰণত কিমান সুবিধা তেওঁলোকে লাভ কৰিছে, এগ্ৰিকালচাৰ ছেক্টৰত তেওঁলোকে বেছি উপাৰ্জন কৰিব পাৰিছেনে বা নন ফাৰ্ম ছেক্টৰ, যিটো এগ্ৰিকালচাৰ নহয় নন ফাৰ্ম ছেক্টৰত তেওঁলোকৰ উপাৰ্জন বেছি, সেই সম্পৰ্কত সবিশেষ তথ্যখিনি ইয়াত লোৱা হয়। এল টি এছ ছিষ্টেমত পৰিসংখ্যা তেওঁলোকে কেনেকৈ সংগ্ৰহ কৰিব চাওক। ইয়াতে কেটেগৰী ভাগ কৰি থোৱা আছে বিভিন্ন পদ্ধতিৰে যিহেতু মহিলাসকলে উপাৰ্জন কৰিব পাৰে। এতিয়া কেটেগৰী ৱাইজ চাওক কেটেগৰী কি কি থাকিব। প্ৰথম কেটেগৰী আছে এগ্ৰিকালচাৰ, কৃষিৰ জৰিয়তে কোনগৰাকী সদস্যাই উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। এতিয়া এগ্ৰিকালচাৰ ছেক্টৰত সেইগৰাকী সদস্যাৰ কথা থাকিব। জীৱন নিৰ্বাহৰ বিভিন্ন পদ্ধতি আছে, তাৰে কৃষিকৰ্ম কোনে কোনে কৰিছে বা কৃষিকৰ্মৰ জৰিয়তে কিমান উপাৰ্জন কৰিছে এগ্ৰিকালচাৰ ছেক্টৰত, সেইটো থাকিব। নেক্সট আহিলে হৰ্টিকালচাৰ ছেক্টৰ, হৰ্টিকালচাৰ ছেক্টৰ বিশেষকৈ উদ্যান শস্য উৎপাদনৰ লগত জড়িত, ধৰি লওক নাৰিকল কমলা আপেল এটচেট্ৰা, এনেকুৱা ধৰণৰ খেতি বাতি কৰা মানে উদ্যান শস্য, উদ্যান শস্য কৰি কোনে কোনে কিমান উপাৰ্জন কৰিছে, কেনেকৈ উপাৰ্জন কৰি লাভ আহিছে। নেক্সট আহিলে লিভষ্টক, লিভষ্টকত তেনেকৈ গৰু কোনে পুহিছে, গাহৰি কোনে পুহিছে, ছাগলী কোনে পুহিছে বা পলিটেৰী ফাৰ্ম কাৰ আছে, এনেকুৱা ধৰণৰ যিবিলাক জীৱন নিৰ্বাহৰ পদ্ধতি, সেই পদ্ধতি সম্পৰ্কত লিভষ্টকত থাকে। আৰু নেক্সট আহিলে ছেৰিকালচাৰ, ছেৰিকালচাৰ বিশেষকৈ ছেৰিকালচাৰ মুগা পালন, এৰী পালন, এইখিনি কৰি পেলাই যদি কোনোবাই উপাৰ্জন কৰিছে তেতিয়াহ'লে ছেৰিকালচাৰ ছেক্টৰত সেইখিনি অন্তৰ্ভুক্ত, ছেৰিকালচাৰ ছেক্টৰত সেইখিনি অন্তৰ্ভুক্ত হ'ব। নেক্সট আহিলে হেণ্ডলুম ছেক্টৰ, হেণ্ডলুম ছেক্টৰ মানে বোৱা কটা ইত্যাদি, এইখিনি কৰি পেলাই যদি কোনোবাই উপাৰ্জন কৰিছে, হেণ্ডিক্ৰাফ্টত আহিব যিখিনি দ্ৰব্য সামগ্ৰী বাঁহ বেতৰ পৰা দ্ৰব্য সামগ্ৰী প্ৰস্তুত কৰি যিসকলে জীৱন নিৰ্বাহ কৰিছে সেইসকলৰ কথা। গতিকে এনেকৈ ষ্টেপ ৱাইজ কি কৰিব লাগিব, এল টি এছ ছিষ্টেমত তেওঁলোকৰ সম্পূৰ্ণ তথ্যখিনি ভৰাব লাগিব। গতিকে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এল টি এছ ছিষ্টেমটো কি মানে লাইভলিহুডছ ট্ৰেকিং ছফ্টৱেৰ ছিষ্টেমটো কি, সেই সম্পৰ্কত আলোচনা কৰিছোঁ আৰু তাত কি কি বিষয় অন্তৰ্ভুক্ত হ'ব সেই সম্পৰ্কত আপোনালোকক জনালোঁ। নেক্সট এল টি এছ ছিষ্টেমটোত কেনেকৈ আপোনালোকে এণ্ট্ৰি কৰিব সেই সম্পৰ্কত আলোচনা কৰিবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।